Hello everyone, welcome to Swasmita Kitchen and subscribe to my channel and press the bell icon. Hello everyone, welcome to my channel. Aji moi apnalokor sor loi aisu butor curry eta oti sohoj aru tasty recipe khub kom bostute apnaloke ei recipe tu banai khai sabo pare bahut beshi tasty hoy ebar banai khai sabo sun aru kenoka lagile commentot janabo aru ji hokol mur channel tu notun ko hise viewers tenke please mur channel tu subscribe kori dibole na pahoribo tente prothome moi dekhaisu ekhini but moi gute tiyai thoisilu aru etia moi kedokhoman alu di disu dangor dangor koi kati apnaloke alu tu optional hoy nidilo দিলে মানে গ্রেভিখন বেছি ডাট হয় পাইলে দি দিব আৰু মই অকণমান জোখমতে নিমক দি পিলেনি ইখিনি বইল কৰি লম এটা হুইসেল মাৰিবলৈ দিম আৰু গেছৰ ফ্লেমটো মিডিয়ামত ৰাখি পিলে বইল কৰি লব আৰু জোখমতে পানী দিব জাস্ট বুটখিনি ডুব গৈ থকাকে পানী দিলে হ'ব বহুত বেছি পানীও দি নি দিব জাস্ট জোখমতে দিলে এতিয়া মই এখন কেৰাহি লম আৰু কেৰাহিখনত অলপ পিয়াজ দি দিছো আপোনালোকে পিয়াজটো নিজৰ জোখন কৰি দিব পাৰে যিমানি হৰকৈ পিয়াজ দি খাবলৈ হিমানি ভাল হয় আৰু অলপ garlic paste মানে আদা নহৰু থেতেলিয়া পেলে দি দিছো আপোনালোকে এখিনি দি পেলে নি আদা নহৰু কেঁচা গুণটো জোৱা লৈকে ভাজি লব আৰু পিয়াজখিনি অকণমান ৰঙচুৱা হবলৈ দিছো তাৰ পিছত মই জলকীয়া আৰু বিলাহী এটা কাটি পেলে দি দিছো আৰু বিলাহীখিনি যেতিয়া লৈকে ভালদৰে হিজি না যায় তেতিয়া লৈকে মই এখিনি ভাজি থাকিম বুটৰ এই কাৰিখন আপোনালোকে ৰুটি বা ভাতৰ লগত খাব পাৰে খাবলৈ বহুত বেছি টেষ্টি হয় আপোনালোকে এভাগে যদি বুট বা ভাজি খাই বেয়া পায় এইদৰে এখন কাৰি বনাই খাই চাব পাৰে এবাৰ বনাই চাবচোন বহুত বেছি টেষ্টি হয় আৰু বিলাহীখিনি মই এইদৰে ভাজি ল'ম আৰু বিলাহীখিনি সোনকালৈ সিজি যাবৰ কাৰণে মই অকণমান নিমখ দি দিছোঁ নিমখ দি দিলে মানে বিলাহীবিলাক পটককৈ সিজে আৰু অকণমান হালধি মানে জোখমতে হালধি দি দিব কাৰিখিনিত যিমানখিনি হালধিৰ প্ৰয়োজন হয় মই সিমানটো হালধি দি পেলাইনি ভালদৰে লৰাই ল'ম আৰু কমেও 5 মিনিটমান গেছৰ ফ্লেমটো মিডিয়ামত ৰাখি এইখিনি বিলাহীখিনি ভাজি ল'ব ভালদৰে আৰু ইয়াত দেখিছেনে মাজে মাজে লৰাই থাকিব আৰু প্ৰায় হৈ গৈছে বিলাহীখিনি এতিয়া মই বইল কৰি থোৱা আলু এটা হুইচেল মাৰিবলৈ দিছিলোঁ আলু আৰু বুটখিনি মই ইয়াত এড কৰি দিছোঁ আৰু এড কৰি ধুনীয়াকৈ ভাজি ল'ম এইখিনি বনাওঁতে গেছৰ ফ্লেমটো সদায় মিডিয়ামতে ৰাখিব বেছি হাই কৰিও নিদিব তেতিয়া মছলাখিনি জ্বলি যোৱাৰ সম্ভাৱনা থাকে আৰু মছলাখিনি জ্বলি গ'লে মানে খাবলৈ বেয়া হ'ব সেইটো কাৰণে গেছৰ ফ্লেমটো ল' টু মিডিয়ামত ৰাখি পেলাইনি এইখিনি বনাই ল'ব পাৰে আৰু ইয়াত দেখিছেনে পানীৰ সৈতে মই দি দিছোঁ যিহেতুকে বুটখিনি বইল কৰোঁতে অলপ নিমখ দিয়া আছিলে সেইটো কাৰণে মছলাখিনি নিমখ দিওঁতে সদায় আপোনালোকে সেইটো কথা সাৱধান হ'ব লক্ষ্য কৰিব কিমানটো জোখত মছলাখিনি এড কৰিব আৰু মই কেইখিলামান নৰসিংহৰ পাত দি দিছোঁ এইটো টোটেলি অপশ্যনেল হয় দিলে মানে নৰসিংহৰ যিটো ফ্লেভাৰ সেই কাৰিখনত ধুনীয়াকৈ সোমাই পৰে আৰু খাই ভাল লাগে আপোনালোকে যদি ভাল পায় দিব পাৰে নহ'বা স্কিপ কৰিলেও কোনো কথা নাই নৰসিংহৰ সলনি আপোনালোকে তেজপাতো দিব পাৰে নহ'বা একো নিদিলেও খাই ভালেই লাগিব আৰু ঢাকি পেলাইনি মই কমেও 7-10 মিনিটমান সময় মই এইদৰে ভাজি ল'ম তাৰপাছত মই মছলা অলপ এড কৰি দিছোঁ গৰম মছলা এড কৰি দিছোঁ লাষ্টত দিছোঁ তেতিয়া গোন্ধটো বেছি ভাল লাগে লাষ্টত এড কৰিলে মানে আৰু অলপ জালুক দি দিছোঁ জালুকটো অপশ্যনেল হয় আপোনালোকে নিদিলেও হয় কিন্তু দিলে মানে বেছি ভাল হয় আৰু জালুক দি পেলাই ধুনীয়াকৈ লৰাই দিছোঁ গোটেইখিনি বস্তু আৰু এয়া দেখিছেনে আৰু অকণমান ৰেড চিলি দি দিম ৰেড চিলিতে কালাৰটো ভাল কৰে আৰু জ্বলা কৰিব অলপ আপোনালোকে পাৰিলে অকণমান ৰেড চিলি এড কৰি দিব পাৰে আৰু ইয়াত দেখিছেনে ৰেড চিলিখিনি এড কৰি পেলাই মই ধুনীয়াকৈ মিহলাই দিছোঁ আৰু তাৰপাছত মই অকণমান সিজিবলৈ দিম আৰু গ্ৰেভিখন ডাঠ হোৱালৈকে ভাজি থাকিম আপোনালোকে আলু অলপ অলপকৈ ভাঙি দিব পাৰে অলপ আলু ভাঙি দিলে মানে গ্ৰেভিখন বেছি ডাঠ হয় আপোনালোকে এইদৰে বনাই ল'ব আৰু এয়া প্ৰায় হৈ গৈছে আৰু মই গেছৰ ফ্লেমটো অফ কৰি দিম আৰু এতিয়া আমি ছাৰ্ভিং কৰিব পাৰিম এয়া আমাৰ বুটৰ কাৰী হৈ গ'ল আপোনালোকে এই টেষ্টি ৰেচিপিবিধ ঘৰত এবাৰ বনাই চাবচোন আৰু কেনেকুৱা লাগিলে মোক কমেণ্টত জনাব আৰু খুব কম সময়ৰ ভিতৰতে বনাব পাৰিব আলু নিদিলেও হয় আৰু দিলে মানেও ভালেই লাগে খাই আপোনালোকে ৰুটি বা ভাতৰ লগত এই কাৰীখন বনাই খাই চাব পাৰে আৰু যিসকল মোৰ চেনেলটো নতুনকৈ আহিছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব আৰু যিসকল ভিউৱাৰ্ছ মোৰ চেনেলটোত আগৰ পৰা আহিছে প্লিজ মোক কমেণ্ট কৰিব লাইক কৰিব ভিডিঅ'টো আৰু যিমান পাৰে ফ্ৰেণ্ডৰ লগত শ্বেয়াৰ কৰিব ইয়াত দেখিছেনে বুটৰ কাৰীখন হৈ গ'ল আৰু কিমান ধুনীয়া লাগিছে আপোনালোকে এবাৰ বনাই চাব বুলি আশা থাকিল আজিলৈ বাই বাই আকৌ এটা নতুন ৰেচিপিলৈ মই আহিম